প্রাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো। নিৰ্বাচনৰ দিন চমু চপাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলৰ মাজত ব্যাপক কুচকাৱাজ দেখিবলৈ পোৱা গৈছে। যিহেতু কাইলৈ অসমলৈ আহিব অমিত শ্বাহ, দুদিনীয়া ভ্ৰমণসূচীৰে তেওঁ এই কাৰ্যসূচী হাতত লৈছে। প্ৰথমে তেওঁ অসমলৈ আহিব, গুৱাহাটীৰ কামাখ্যা মন্দিৰ প্ৰথমে তেওঁ দৰ্শন কৰিব আৰু তাৰ পাছত 27 ডিচেম্বৰত মণিপুৰ অভিমুখে ৰাওনা হ'ব। কিন্তু এই মুহূৰ্তত আমি খবৰ দৰ্শকসকলক দি আছো, আহি আছে অমিত শ্বাহ কাইলৈ অর্থাৎ 26 ডিচেম্বৰত অসমলৈ আহিব অমিত শ্বাহ। কেন্দ্রীয় গৃহমন্ত্রীগুলি আদরিবর বাবে এতিয়া বিজেপি দলটোৰ মাজত ব্যাপক তৎপরতা পরিলক্ষিত হয়েছে। দুদিনীয়া ভ্রমণসূচী আহিছে, পুৱাই কামাখ্যা মন্দির দর্শন করব, গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধারশিলা স্থাপন করব অমিত শ্বাহে, লগতে রাজ্যৰ 9খনকৈ আইন মহাবিদ্যালয়ৰ আধারশিলা স্থাপন করব কেন্দ্রীয় গৃহমন্ত্রীগুলিয়ে। আমি জনাই আছো এই গুরুত্বপূর্ণ খবরটো, গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধারশিলা স্থাপন করব অমিত শ্বাহে, লগতে রাজ্যৰ 9খনকৈ আইন মহাবিদ্যালয়ৰো আধারশিলা স্থাপন করব, অসম দর্পণ কার্যসূচীরও শুভারম্ভ করব কেন্দ্রীয় গৃহমন্ত্রীগুলিয়ে। রাজ্যৰ 8000 নামঘৰলৈ আগবহাব আর্থিক সাহায্য, বটদ্রবা থানৰ উন্নয়ন আৰু পৰ্যটনৰ বাবেও স্থাপন কৰিব আধাৰশিলা, আৰু ইয়াৰ পাছতে 27 ডিচেম্বৰত গুৱাহাটীৰ পৰা ইম্ফললৈ ৰাওনা হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। যিহেতু মণিপুৰত সুৰাচান্দ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰাৰ কথা, গতিকে সেই কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব। আমি জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো, যিহেতু কেন্দ্রীয় গৃহমন্ত্রীগুলির আগমনক কেন্দ্র করে দলটোর মাজত এতিয়া ব্যাপক তৎপরতা পরিলক্ষিত হয়েছে। আদরিবর ইতিমধ্যে পূর্ণোদ্যমে সাজু হয়েছে। প্রথমে কামাখ্যা মন্দির পুয়ায় দর্শন করব, তারপর আমিনগাঁও যাব, বিশাল মঞ্চত ভাষণ রাখব। আর ইতিমধ্যে আমি দর্শকসকলক জনাইছো গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন করবর আহিছে অমিত শ্বাহ, লগতে রাজ্যৰ 9খনকৈ আইন মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন করব, অসম দর্পণ কার্যসূচীরও শুভারম্ভ করব কেন্দ্রীয় গৃহমন্ত্রীগুলিয়ে। রাজ্যৰ 8000 নামঘৰলৈ আর্থিক সাহায্য আগবহাব, বটদ্রবা থানৰ উন্নয়ন আৰু পৰ্যটনৰ বাবে আধাৰশিলা স্থাপন করব, আৰু ইয়াৰ পাছতেই 27 ডিচেম্বৰত গুৱাহাটীৰ পৰা ইম্ফললৈ ৰাওনা হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। মণিপুৰত সুৰাচান্দ মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব অমিত শ্বাহে, দুদিনীয়া ভ্ৰমণসূচীৰে তেওঁ আহিব, প্ৰথমে গুৱাহাটী আৰু তাৰ পাছত যাব ইম্ফললৈ। তেওঁ আদৰিবৰ বাবে দলটোৰ মাজত ব্যাপক তৎপৰতা পৰিলক্ষিত হৈছে। কালি হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁৱৰ যিখন মঞ্চ আচলতে সাজি উলিওৱা হৈছে, বিশাল মঞ্চ সাজি উলিওৱা হৈছে, তাত সম্পূৰ্ণ নিৰীক্ষণত ৰাখিছে কটকটীয়া নিৰাপত্তা বেহু যিহেতু গঢ়ি তোলা হ'ব। বিশাল মঞ্চত যথেষ্ট সংখ্যক লোকৰ সমাগম আশা কৰিছে। অমিত শ্বাহৰ উপস্থিতিত এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। গুৱাহাটীৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব অমিত শ্বাহে, আৰু এইখিনিতে আমি দৰ্শকসকলক জনাব বিচাৰিম, যিহেতু যি খবৰ আচলতে লাভ কৰা হৈছে, কংগ্ৰেছ দলৰ এগৰাকী জ্যেষ্ঠ বিধায়িকা অজন্তা নেওগৰ কংগ্ৰেছ দল ত্যাগ, আৰু তাৰ পাছত অমিত শ্বাহৰ উপস্থিতিত তেওঁ বিজেপিত যোগদান কৰিব, এই খবৰ ইতিমধ্যে আমি দৰ্শকসকলক জনাইছিলোঁ। গতিকে কাইলৈ অমিত শ্বাহৰ উপস্থিতিতেই অজন্তা নেওগে বিজেপিত যোগ দিয়াৰ সম্ভাৱনা আছে। কংগ্ৰেছৰ বহুকেইগৰাকী নেতাই বিজেপিত যোগ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে, কিন্তু অজন্তা নেওগৰ অমিত শ্বাহৰ উপস্থিতিত বিজেপিত যোগ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। কাইলৈ দিনটো যথেষ্ট লক্ষণীয় হ'ব, আৰু ইতিমধ্যে আমি দৰ্শকসকলক জনাইছোঁ অমিত শ্বাহে দুদিনীয়া ভ্ৰমণসূচীৰে আহিছে, প্ৰথমে গুৱাহাটী আৰু তাৰ পাছত যাব মণিপুৰ অভিমুখে।